নমস্কাৰ, মই কল্পিতাই আপোনালোক সকলোকে কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম আপোনালোকৰ লগত মই যিবিলাক ফেব্ৰিক পেইণ্টিং কৰোঁ, সেই কাপোৰবিলাক মই কেনেকৈ কি মেইনটেইন কৰোঁ, কেনেকৈ ধুওঁ, সেইখিনিকে শ্বেয়াৰ কৰিম আজি আপোনালোকৰ লগত। আৰু ভিডিঅ'টো যদি অলপমানো হেল্পফুল নিচিনা লাগে, প্লিজ এটা লাইক কৰি দিব। আপুনি যদি প্ৰথমবাৰ চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, বলক চাওঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, প্ৰথমতে মই এটা বাল্টিত এনেকৈ পানী লৈ লৈছোঁ আৰু এইখিনি একেবাৰে নৰ্মেল ৱাটাৰ হয়। ইয়াত কোনো ধৰণৰ গৰম পানী বা খুব বেছি ঠাণ্ডা পানীও নহয়, একদম নৰ্মেল পানী হয়। আৰু ইয়াতে মই এতিয়া দি দিম মাইল্ড ডিটাৰজেণ্ট। ইয়াতে আপোনালোকে ইজিও ব্যৱহাৰ কৰিব পাৰে। যি কিবিলাক ষ্ট্ৰং ডিটাৰজেণ্ট আছে তেনেকুৱা ধৰণৰ ডিটাৰজেণ্টবিলাক ইউজ নকৰাই ভাল। ভালদৰে মিক্স কৰি ল'লোঁ আৰু তাৰপিছতে মই যিটো কাপোৰ আজি আপোনালোকক ধুই দেখুৱাম, এইটো হৈছে মই আগতে কৰি থোৱা এটা গাৰু গিলিপ। এই কাপোৰটো মই আপোনালোকক ডিপ কৰি দেখুৱাইছোঁ। এই ধৰণে চাওক, অলপ সময়ৰ কাৰণে মই এইধৰণে থৈ দিম, খুব বেছি টাইমৰ কাৰণে থৈ দিব নালাগে। আৰু এটা কথা মন কৰিছেনে ফ্ৰেণ্ডছ, এই কাপোৰটো মই ছেপাৰেটলি ধুইছোঁ, ইয়াতে কোনো বেলেগ কাপোৰৰ লগত মই মিক্স কৰা নাই। এই ধৰণে মই অলপ সময়ৰ কাৰণে ৰাখি দিছোঁ। আৰু এয়া চাওক ফ্ৰেণ্ডছ, এইখিনি মই এনেকৈ তিয়াই থৈছোঁ অলপ সময়ৰ কাৰণে। আৰু চাওক ফ্ৰেণ্ডছ, এই কাপোৰটোত কালাৰ যোৱা নোযোৱা এইখিনি ডিপেণ্ড কৰে আমি কি ধৰণে কালাৰটো কৰিছোঁ, সেইটো বেছি ইম্পৰ্টেণ্ট হয়। আৰু ফেব্ৰিক পেইণ্টিং কৰাৰ আগতে আমি কাপোৰটো কেনেকৈ কি কি ষ্টেপছ কৰিছোঁ আৰু কৰাৰ পিছত যিখিনি কৰিবলগীয়া ষ্টেপছ থাকে সেইখিনি যদি আমি ফ'ল' কৰিছোঁ, আমাৰ কেতিয়াও কালাৰ নাযায়। আৰু গ'লেও মানে ইমান বেয়াকৈ কালাৰ স্প্ৰেড হৈ যোৱাকৈ কালাৰ নাযায়। কেতিয়াবা বাইচান্স কিছুমান কালাৰ যাব পাৰে। আৰু আপোনালোকে যদি মোৰ আগৰ এটা ভিডিঅ' চোৱা নাই, মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাব। সেইটোত মই ভালকৈ পূৰা ষ্টেপ বাই ষ্টেপ মই দেখুৱাইছোঁ কি কৰিব লাগে নালাগে কৰাৰ আগত কৰাৰ পিছত। আৰু এয়া চাওক ফ্ৰেণ্ডছ, মোৰ একো কালাৰ যোৱা নাই। আৰু এই ধৰণে যিটো আমি কাপোৰ ধোওঁতে সাধাৰণতে ঘঁহোঁ, সেই ঘঁহা কামটো কৰিব নালাগে, নহ'লে এই ফুলবিলাক যে দেখিছে ইয়াৰ ওপৰত কিছুমান ক্ৰেক আহি যাব আৰু বহুত টাইমৰ কাৰণে কাপোৰটো তিয়াইও থ'ব নালাগে। আৰু আমি যদি বহুত সময়ৰ কাৰণে তিয়াই থওঁ কি হ'ব, এই যিটো ফ্লাৱাৰ ডিজাইনটো হয় ন, এই কালাৰবিলাক কোমল হৈ যাব আৰু কোমল হৈ যোৱাৰ ফলত লাহে লাহে এৰিও যাব পাৰে। আৰু এটা ইম্পৰ্টেণ্ট হয় কি, আমি মেচিনত কেতিয়াও ধুব নালাগে। এতিয়া চাওক ফ্ৰেণ্ডছ, এইখিনি মই চফা পানী দি পেলাই ধুই দিম। দুবাৰ তিনিবাৰ চাৰ্ফখিনি যোৱালৈকে মই এইখিনি ধুনীয়াকৈ ধুই দিম আৰু খুব বেছি জোৰেকৈ চেপিবও দৰকাৰ নাই। এতিয়া চাওক ফ্ৰেণ্ডছ, মোৰ কাপোৰটো ধোৱা হৈ গৈছে আৰু এইটো দেখুৱাইছোঁ আপোনালোকক, দেখিছেনে বাৰু, অকণো কালাৰ যোৱা নাই, ইয়াতে একেবাৰে কালাৰটো ভালে আছে। এতিয়া কাপোৰটো মই লাহেকৈ কোমলকৈ চেপি পেলাই এইটো মেলিব লাগিব। আৰু চাওক ফ্ৰেণ্ডছ, এয়া মেলা সময়টো মই একেবাৰে ছাঁহতে মেলিছোঁ, একদম ৰ'দত দিয়া নাই, ছাঁহতে মেলি পেলাই শুকুৱাইছোঁ। আৰু তাৰপিছতে এতিয়া আপোনালোকক শুকোৱাৰ পিছত মই আপোনালোকক দেখুৱাই আছোঁ। এইটো চাওক ফ্ৰেণ্ডছ, একেবাৰে ভালে আছে, যেনেকৈ মই আগতে কালাৰ কৰিছিলোঁ তেনেকুৱাই হৈ আছে। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।